फ्रेंड्स की खबर आपनालोक सकलोके नीलाक्षी गगৈ अन्य এটা ভিডিওলৈ স্বাগতম জনাইছো। আজি ভাবিছো আমি মটৰ পনীৰ বনাও আৰু পনীৰ বিধু ঘৰতে বনাই লও বুলি ভাবিছো। ঘৰতে বনোৱা পনীৰ বিধ খাবলৈ বহুত ধুনিয়া হয়, বহুত সফট হয়। আমি প্ৰায় পনীৰ বিধ ঘৰতে বনাই লও, গতিকে ভাবিছো আপোনালোকৰ লগত ৰেচিপিটো শেয়াৰ কৰো। গতিকে ভিডিওটো চাই থাকিব আৰু যদিহে আমাৰ আজিৰ এই ভিডিওটো চাই ভাল পায় তেন্তে লাইক কৰিব, কমেন্ট কৰিব আৰু যিমান পাৰে সিমান ভিডিওটো শেয়াৰ কৰিব। আৰু যদিহে আপোনালোকে প্ৰথমবাৰৰ কাৰণে আমাৰ ভিডিওটো চাই আছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আহিবলগীয়া ভিডিও নটিফিকেশনবোৰ আগতীয়াকৈ পাই থাকে। তেন্তে বলক আজিৰ ভিডিওটো আৰম্ভ কৰো। পনীৰ বনাবৰ কাৰণে আমি প্ৰথমতে গাখীৰখিনি হাই ফ্লেমত উতল নহালৈকে ভালদৰে লৰাই থাকিম। এতিয়া আমাৰ গাখীৰখিনি ভালদৰে উতলিবলৈ আৰম্ভ কৰি দিছে আৰু এনেদৰে দুবাৰমান উতলাৰ পাছতে আমি গেছটো একেবাৰে কমাই লৈ তাত নেমু ৰস অলপমান ঢালি দিম। এতিয়া আমাৰ গাখীৰখিনি ভালদৰে দুবাৰমান উতল অহাৰ পাছতে গেছৰ জুইটো একেবাৰে কমাই দিছো আৰু তাৰ পাছতে ইয়াত অলপকৈ মই নেমু ৰস ঢালি গৈছো। আপোনালোকে নেমু ৰসটো একেবাৰতে ঢালি নিদিব, এনেদৰে অলপকৈ ঢালি থাকিব যেতিয়ালৈকে গাখীৰখিনি ফাটি নাযায়। আৰু তাৰ পাছতে এখন হেতাৰ সহায়েৰে লাহে লাহে গাখীৰখিনি লৰাই থাকিব। আৰু এয়া চাওক আমাৰ এতিয়া গাখীৰখিনি ধুনিয়াকৈ ফাটি গৈছে আৰু আপোনালোকে এনেদৰে গাখীৰখিনি ভালদৰে ফাটি নোযোৱালৈকে অকমানকৈ নেমু ৰস দি এখন হেতাৰ সহায়েৰে গাখীৰখিনি লৰাই থাকিব আৰু তাৰ পাছতে গেছটো অফ কৰি দিব। এতিয়া আমি এটা ফুটা লগা পাত্ৰ লৈছো আৰু তাত এখন মই বগা সাফা গামোচা পাৰি লৈছো আৰু তাৰ তলতো মই আৰু এটা পাত্ৰ লৈছো যাতে পানীটো তাত ৰৈ যায়। আৰু এতিয়া আমি এই পনীৰখিনি গামোচাখনৰ ওপৰত ঢালি লৈ ভালদৰে চাকি লম। এনেদৰে ঘৰত বনোৱা পনীৰ বিধ খাবলৈ বহুত ধুনিয়া হয় আৰু বহুত সফট হয়, তাতে কোনো ভেজালো নাথাকে। বজাৰৰ পনীৰ বিধক লাগি বহুত ধুনিয়া হয় খাবলৈ আৰু যিসকলে এনেদৰে ঘৰতে পনীৰ বনাই খোৱা নাই আপোনালোকে এনেদৰে প্লিজ এবাৰ বনাই খাই চাবচোন, বহুত ধুনিয়া লাগে। এতিয়া আমি পনীৰখিনি এনেদৰে ভালদৰে এটা সাইডৰ পৰা চপাই লৈ উঠাই ল'ব লাগিব। আপোনালোকে দেখা পাইছে এনেদৰে এটা সাইডে ভালদৰে চপাই লৈ টুপুলা কৰি এইখিনি উঠাই ল'ব লাগিব। এতিয়া আমি পনীৰখিনি এনেদৰে টুপুলা কৰি ইয়াৰ ওপৰত এটা গধুৰ পাত্ৰ ৰাখি 1 ঘণ্টাৰ সময়ৰ কাৰণে এনেদৰে ৰাখি দিম। আৰু এয়া আমাৰ পনীৰখিনি 1 ঘণ্টা সময় হৈ গ'ল। মই এইখিনি এনেদৰে গামোচাখনেৰে টুপুলা বান্ধি ইয়াৰ ওপৰত এটা কুকাৰত পানী ভৰাই পিনে বহাই থৈছিলোঁ। এতিয়া আমি পনীৰখিনি ঠাণ্ডা পানীৰ সহায়েৰে ভালদৰে ধুই ল'ম, কাৰণ আমি পনীৰখিনি বনাবৰ কাৰণে নেমু ৰস ব্যৱহাৰ কৰিছিলোঁ। সেয়েহে যদি পনীৰখিনি আমি ভালদৰে ধুই নলওঁ তেতিয়া অলপ টেঙা হ'ব পাৰে, সেইকাৰণে ভালদৰে এতিয়া পনীৰখিনি ঠাণ্ডা পানীৰ সহায়েৰে ধুই লৈছোঁ। আৰু এয়া এতিয়া আমি পনীৰটো আপোনালোকক অলপ কাটি দেখুৱাই দিছোঁ। দেখিছেনে বাৰু পনীৰটো কিমান ধুনিয়া হৈছে, কিমান সফট হৈছে। বজাৰৰ পনীৰ লাগি সঁচাকৈয়ে খাবলৈ বহুত ধুনিয়া হয়। আপোনালোকে এনেদৰে ঘৰতে বনাই খাই চাব। এতিয়া আমি পনীৰখিনি বনাবৰ কাৰণে 3টা বিলাহী পেষ্ট বনাই লৈছোঁ আৰু লৈছোঁ এবাটি গ্ৰীণ মটৰ, 3টা পিঁয়াজ পেষ্ট বনাই লৈছোঁ আৰু আদা, নহৰু আৰু জলকীয়া মই এইখিনি একেলগতে পেষ্ট বনাই ল'ম আৰু লৈছোঁ অলপমান ধনিয়া। মই এতিয়া এখন কেৰাহীত 3-4 চামুচমান মিঠাতেল দি লৈছোঁ আৰু তেলখিনি গৰম হোৱাৰ পাছতে মই দিছোঁ আধা চামুচ জিৰাখিনি ফুটি উঠাৰ পাছতে দিছোঁ পিঁয়াজৰ পেষ্টটো। এতিয়া আমি পিঁয়াজখিনি অকণমান সময় লৰাই লৈ ইয়াতে দিম আদা নহৰু পেষ্টটো আৰু দি দিম 1 চামুচ কাশ্মীৰী মিৰ্চ পাউডাৰ। এতিয়া আমি পিঁয়াজ আৰু আদা নহৰুৰ কেঁচা গোন্ধটো নোযোৱালৈকে গেছটো একেবাৰে লো ফ্লেমত লৈ এইখিনি ধুনীয়াকৈ লৰাই ভাজি থাকিম। এতিয়া আমি পিঁয়াজ আৰু আদা নহৰু কেঁচা গোন্ধটো যোৱাৰ পাছতে ইয়াত দি দিছোঁ বিলাহী পেষ্টটো। আৰু এতিয়া আমি বিলাহী পেষ্টটো এবাৰ লৰাই লৈ ইয়াৰ লগতে দি দিছোঁ মটৰখিনি, কাৰণ মটৰখিনি কেঁচা মটৰ হয়, সিজিবলৈ টাইম লাগিব, গতিকে আমি এতিয়াই দি দিছোঁ মটৰখিনি। এতিয়া আমি এইখিনি গেছটো মিডিয়াম ফ্লেম কৰি লৰাই থাকিম যেতিয়ালৈকে ইয়াৰ পৰা তেল ওলাবলৈ আৰম্ভ নকৰে।
এতিয়া মছলাখিনিৰ পৰা অলপমান তেল ওলাবলৈ আৰম্ভ কৰোঁতে আমি ইয়াত দিছোঁ আধা চামুচ হালধি পাউডাৰ আৰু দিছোঁ সোৱাদ অনুসৰি নিমখ। এতিয়া আমি নিমখ হালধি দিয়াৰ পাছত এইখিনি একেবাৰে লো ফ্লেম কৰি অলপ সময় লৰাই ভাজি থাকিম, কাৰণ গেছৰ ফ্লেমটো ডাঙৰ হৈ থাকিলে এইখিনি লাগি ধৰা চান্স থাকে, গতিকে একেবাৰে কমাই ল'ব লাগিব আৰু তাৰ পাছতে ভালদৰে লৰাই ভাজি থাকিম যেতিয়ালৈকে একদম ভালদৰে তেল এৰিবলৈ আৰম্ভ নকৰে। এয়া দেখিছে এতিয়া আপোনালোকে কিমান ধুনীয়াকৈ সাইডে তেলটো এৰিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া আমি ইয়াতে দি দিম সৰু চামুচেৰে এচামুচ গৰম মছলা। আৰু এতিয়া আমি আকৌ গোটেইখিনি ধুনীয়াকৈ লৰাই 1 মিনিটমান সময় ভাজি ল'ম। এতিয়া গৰম মছলাখিনি দি 1 মিনিটমান সময় লৰাই ভাজি লোৱাৰ পাছতে ইয়াত দি দিছোঁ 2 গিলাচ পানী। এতিয়া আমি গেছটো হাই ফ্লেম কৰি দিছোঁ আৰু পানীখিনি দিয়াৰ পাছতে এতিয়া আমি ইয়াত দি দিছোঁ নিজে ঘৰতে বনাই লোৱা পনীৰখিনি। গেছটো কিন্তু হাই ফ্লেম কৰিয়ে ৰাখিছোঁ। এতিয়া আমি পনীৰখিনি দিয়াৰ পাছতে গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ আৰু তাৰ পাছতে গেছটো হাই ফ্লেম কৰি কমেও 6-7 মিনিটমান সময় ভালদৰে ঢাকন লগাই উতলিবলৈ দিম। এয়া দেখিছে এতিয়া 7 মিনিট সময় পুৰা হাই ফ্লেমত উতলিবলৈ দিয়াৰ পাছত আমাৰ পনীৰখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে বাৰু? বহুত ধুনীয়া লাগিছে নহয়নে দেখিবলৈ? এয়া দেখিছে আমাৰ এতিয়া পনীৰখিনি ৰেডি হৈ গ'ল, কিমান ধুনীয়া হৈছে দেখিবলৈ। আৰু এতিয়া আমি দি দিছোঁ ইয়াতে অলপমান ধনিয়া পাত আৰু তাৰ পাছতে আমি গেছটো বন্ধ কৰি ঢাকন লগাই 5 মিনিটমান সময়ৰ কাৰণে এনেদৰে থৈ দিম। ৱাও, এয়া চাওকচোন 5 মিনিট সময় ঢাকি থৈ দিয়াৰ পাছত আমাৰ পনীৰখিনি কিমান ধুনীয়া হৈ আছে। আপোনালোকে এইখিনি ভাতৰ লগতো খাব পাৰে, নহ'লে বা ৰুটিৰ লগতো খাব পাৰে। আৰু আমাৰ এই ৰেচিপিটো আজি কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।